5 houses destroyed by wild elephant at Dikhelempur village. Under Kheroni police station around 10 pm, 60 to 70 wild elephants entered Dikhelempur village and destroyed 5 houses. Many sugarcane, rice, paddy, etc. were destroyed. Victim family are of Sashanto Biswas, Anil Biswas, Bosanto Biswas, Promila Biswas, Ranjit Biswas. After destroying houses by wild elephant, the public of Dikhelempur were informed to Kheroni Southern Range Forest Officer, but Forest Department did not visit the accident place till now while talking with media person. এখন যেতিয়া ওপৰত পৰিছে তেতিয়া মানে সিহঁতে খোজ আহিছে এই কি কাৰণে ঘৰটো পৰিছে এতিয়া চাহি মানে যেনে তেনে সেই ওলাই মানে চামনাতো হাতী হৈ গ'ল তেতিয়া মানে সেই যেনে তেনে পিছফালে মানে সেই ওলাই গৈছে আপোনালোকৰ এই গাঁওখনত কিমানমান ঘৰ হাতীয়ে নষ্ট কৰিছে ইয়াতো পাঁচটা ঘৰ মানে ক্ষতিগ্ৰস্ত পাঁচটা ঘৰটো নষ্ট কৰিছে আৰু আপোনালোকে এই সংক্ৰান্তে ফৰেষ্টক কিবা অৱগত কৰিছে নে অৱগত ৰাতি মানে এতিয়া হাতী আহি জাকটো আহিছে তেতিয়া মানে এই ফৰেষ্টত মাতিছোঁ তেতিয়ালৈকে মানে বৰ্ষা নাই ৰাতিপুৱা মানে ছয়টা বজাত আকৌ মাতিছোঁ আহি আহি মানে কৈ আছে আহিম আহিম বুলি এতিয়ালৈকে অহা নাই আপোনালোকে গ্ৰহণ কৰিছে ক'ৰ পৰা ক'লৈকে যাব আজি আজি হয় আজি কৈ মানে যিমান সময় হয় সিমানতে যাব আৰু আচ্ছা আমাৰ যাব বিজেপি পাৰ্টি আহে নাহে যাব বিজেপি পাৰ্টিগৰাকীৰ বিৰুদ্ধে অৰুণ তেৰাংদেৱে বিৰোধিতা প্ৰকাশ কৰিছে এই সন্দৰ্ভত আপুনি কি ক'ব আপোনাৰ প্ৰতিক্ৰিয়া কি ব্যক্তিগত প্ৰকাশে আপোনাৰ পাৰ্টিত কিবা প্ৰভাৱ পেলাব পাৰে নেকি দলত বা নিৰ্বাচনত কিবা প্ৰভাৱ পেলাব নেকি প্ৰভাৱ নপৰে Heartiest welcome accorded to Horensing Bey BJP MP candidate in West Karbi, Anglong district. Warmly welcome to BJP MP candidate and campaign in West Karbi, Anglong at Kheroni. Jengha, Dongkamungkam, Borthol, Baithalangsu, Borkok, and Thumprig to seek votes for Mr. Horensing Bey, MP BJP candidate from 3 Autonomous District, Parliamentary Constituency, Difu. নরেন্দ্র মোদীক দ্বিতীয়বাৰ প্ৰাইম মিনিষ্টাৰ বনাব লাগে মানে যোৱা 5 বছৰ নরেন্দ্র মোদীৰ নেতৃত্বত ভাৰত গোটেই সমগ্ৰ ভাৰতত আমূল পৰিৱৰ্তন আনিছে গতিকে তেখেতক পুনৰবাৰ মানে প্ৰাইম মিনিষ্টাৰ ৰূপত ভাৰত বাহিৰে বিচাৰিছে গতিকে সেইটোৰ কাৰণে আজি কাৰ্বি আংলং ডিমা আছ ৰাইজে একেলগে উঠি আহি আজি আমি নরেন্দ্র মোদীক কাৰণে ছাপৰ্ট দিবলৈ ওলাই লগতে আপুনি সমষ্টিৰ বাবে কি কৰিব সমষ্টিৰ বাবে প্ৰথমতে আমি যিহেতু ইয়াৰ ৰাজনৈতিক সমস্যা আছে অট'নমাছ ষ্টেট এইটো বহুত দিনৰ পৰা যে দাবী কৰি আহিছে কাৰ্বি আংলং আৰু ডিমাহাচা ৰাইজে গতিকে অট'নমাছ ষ্টেট আৰ্টিকল 244 সেইটোৰ কাৰণে মই কাম কৰিম MOS আৰু MOU কাৰণে মই সংসদত মই কাম কৰিম থেংক ইউ